নর নিজার নর জুরা কাশিরে তোমার মরম হুবাক হারিরে মনর নিজার নর জুরা কাশিরে তোমার মরম খানিলে হঠাতে হেরালে পোহরর ফুলনি নিরিমার মাজত না থাকা যে তুমি নাহি বাবে দোনা হই বুকু ভরাই মনর নিজান বহুত কামনা কৰিছো আৰু বহুত ভাল লাগিছে শুনা পাই তেখেতে ভালে থাকা মানে আমাৰ ভালে থাকা আমি ৰাইজে ভালে আছো অসমবাসী ভালে আছো তেখেতে শুদ্ধ শ্ৰদ্ধা সুস্থ থাকক আৰু তেখেতে আমাক মৰমৰ গানবিলাক দি থাকক দুখীয়া সহায় কৰক আমাৰ এইখিনিয়ে লাগে আমি যিহেতু যি খবৰ পাইছোঁ বৰ্তমান জুবিন গাৰ্গে আই চিউত আছে কিন্তু আই চিউত আছে যদিও বৰ্তমান জুবিন গাৰ্গ সুস্থ তেওঁ কথা বতৰা পাতি থাকিব পৰা অৱস্থাত আছে ইতিমধ্যে ডক্টৰে আমাক সেই কথা সদৰি কৰিছে কিন্তু জুবিন গাৰ্গৰ যি অসুস্থতাৰ খবৰ পোৱাৰ লগে লগে আজি দিনৰ পৰা দেখিবলৈ পোৱা গৈছিল যে নেমকেৰ হস্পিটেলত তেওঁ সহযোগীসকলে হওক বা জুবিন গাৰ্গক ভাল পোৱা অনুৰাগীয়ে যথেষ্ট তেওঁক চাবলৈ তেওঁ খবৰ ল'বলৈ এইদৰে নেমকেৰ হস্পিটেলৰ বাহিৰত আহি ভিৰ কৰিছিলে আৰু বৰ্তমান সময়ত জুবিন গাৰ্গৰ লগত প্ৰতিটো সময়তে তেওঁ সহযোগী কৰি থকা তেওঁ বাদ্যযন্ত্ৰ হওক বা বিভিন্ন সময়ত জুবিন গাৰ্গৰ কাষত থকা আমাৰ ৰাজাদা আমাৰ লগত আছে তেওঁ জুবিন গাৰ্গৰ কিছু সময় পূৰ্বে খবৰ লৈছিলে আমি তেওঁৰ ওচৰত আহিছোঁ যে তেওঁ আমাৰ লগত আছে বৰ্তমান জুবিন গাৰ্গৰ খবৰ কেনে বৰ্তমান বহুতেই ভাল ৰাতিপুৱাতকৈ ভাল এতিয়া কথা চথা পাতি আছে এতিয়া অলপতে পেন এটা বিচাৰিলে বহী এখন বিচাৰিলে কিবা লিখি আছে গৰিমাই মাত্ৰ নামি আহিছিলে মই পিছবেলা ওচৰলৈ যোৱা নাই মানে মানুহবোৰ গৈ থাকিলেও তেওঁ অলপ ডিষ্টাৰ্ব হয়তো গতিকে আমাৰ সিদ্ধাৰ্থ ৰিদীপ শেখৰ গৰিমা আছেই এওঁলোকে লাগি আছে ওচৰতে আছে গতিকে এতিয়া ইমান চিন্তাৰ কাৰণ নাই যেন বুলি ভাবিছোঁ ৰাতিপুৱাতকৈ সুস্থ একদম ধুনীয়াকৈ কথা চথা পাতি আছে আৰু যিহেতু সুস্থ বুলি আমিও গম পাইছোঁ কিন্তু এটা কথা হ'ল জুবিন গাৰ্গৰ যিহেতু তেওঁ লণ্ডনলৈ যোৱা কথা আছিলে তেওঁ কেইদিনমানৰ পাছতেই তেওঁ ফ্লাইট আছে লণ্ডনলৈ গতিকে বৰ্তমান সময়ত ঘৰৰ পৰিৱেশ বা সেই সন্দৰ্ভত কিবা কথা বতৰা তেওঁতো যাবলৈ মন কৰি আছে মাজে মাজে কৈ থাকে পৰহি লণ্ডন যাব লাগিব ৰেকৰ্ডিং থকা কথা কৈ থাকে গতিকে তেওঁ এতিয়া আমি দেখি অহা মানুহ হিচাপে ক'বলৈ গ'লে পৰহিলৈ নোযোৱাটো ভাল পৰহিলৈকে 10 দিনমান ৰেষ্ট লৈ যদি যায় তেওঁৰ কাৰণে ভাল আৰু বাকী ডক্টৰে যিহেতু তেওঁসকলক জিৰণি লোৱাৰ কথা কৈছে জিৰণি বৰ প্ৰয়োজন আচলতে তেওঁ বৰ ৰেষ্টলেছ হিচাপে কাম কৰি থাকে এই আজি তেজপুৰ গ'ল কাইলৈ যোৰহাট গ'ল কাইলৈ পৰহিলৈ ক'ৰবাত গুচি যাব ঘূৰিয়ে আছে নন ষ্টপ গতিকে অলপ ৰেষ্ট লোৱাটো তেওঁৰ কাৰণে ভাল আৰু নিশ্চয় আপুনি কাইলৈ আজি যিহেতু আহিছে বৰ্তমান লগ কৰিব যাবনে লগটো কৰিয়ে আছোঁ লগ পাই আছোঁ বেছিকৈ গৈ থকা নাই আৰু কাৰণ ডাক্তৰ আহি থাকে লগতে আৰু আমাৰ যিহেতু 2-3জন মানুহ ভিতৰত আছেই এতিয়া লাষ্ট এবাৰ যাওঁতে চাই যাম আৰু এতিয়া মানে খবৰটো পাইছোঁ আমি তোৰ লগৰ আমি নেমকে আছো বুলি আহি গৈছোঁ আমি জুবিনক খবৰ ল'বৰ কাৰণে ইমানে আমি জুবিনক ভাল পাওঁ আমি মানে আমি জি এম চি থাকোঁ আমি আপুনি বৰপেটাৰ পৰা আহিছোঁ বৰপেটাৰ পৰা জুবিন পৰা আহিছোঁ তাৰমানে জুবিন দাৰ খবৰটো পাই কিনে খবৰ ল'বলৈ আহিছোঁ লগ পাইছেনে নাই পোৱা লগ পোৱা কিবা খবৰ পাইছে খবৰটো এতিয়ালৈকে একো পোৱা নাই মানে জুবিন গাৰ্গ বৰ্তমান সুস্থ বুলি কৈছে সুস্থ বুলি কৈছে কিন্তু সেইটো সেই কথা জনাৰ পিছত কেনে লাগিছে ভাল লাগিছে বহুত ভাল লাগিছিল জুবিন দা সুস্থ হওক কাৰণে কামনা কৰিছোঁ যে ভগৱানৰ ওচৰত জুবিন গাৰ্গ জুবিন গাৰ্গক আমি গানৰ কাৰণে ভাল তোমালোক কোনোবাই জুবিন গাৰ্গৰ কাৰণে এটা কলি গাবা নেকি কোনোবাই জুৰা কাশিৰে তোমাৰ মৰম হুবাক হাৰিৰে মনৰ নিজান জুৰা কাশিৰে তোমাৰ মৰম হুবাক হাৰিৰে হঠাতে হেৰালে পোহৰৰ ফুলনি
নিরিমার মাজত না থাকা যে তুমি নাহি বাবে দো না হই বুকু ভরাই মনর নিজানত জুনা কাশিলে তোমার মরমার হুবা খানিলে জয় জুবিনদা বহুত বহুত কামনা কৰিছো আৰু বহুত ভাল লাগিছে শুনা পাই তেখেতে ভালে থাকে মানে আমাৰ ভালে থাকা আমি ৰাইজে ভালে আছো অসমবাসী ভালে আছো তেখেতে শুদ্ধ শ্ৰদ্ধা সুস্থ থাকক আৰু তেখেতে আমাক মৰমৰ গানবিলাক দি থাকক দুখীয়া সহায় কৰক আমাৰ এইখিনিয়ে লাগে।